নমস্কাৰ সকলোকে লাৰ্ণিং পইণ্ট আছামলৈ স্বাগতম জনাইছোঁ আজিৰ এই ভিডিঅ'ত অসমীয়া বিষয়ৰ ওপৰত ত্ৰিছটামান অতি গুৰুত্বপূৰ্ণ এম চি কিউ টাইপ প্ৰশ্ন আলোচনা কৰিম প্ৰশ্ন মাতৃভাষা আমাৰ প্ৰিয় কিয়নো ই অতি সহজ নে এই ভাষা পৰিয়ালৰ লোকসকলে কয় নে এই ভাষাৰ সৈতে আমি জন্মৰে পৰা জড়িত নে ই শুনিবলৈ অতি শুৱলা ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ গ এই ভাষাৰ সৈতে আমি জন্মৰে পৰা জড়িত প্ৰশ্ন মাতৃভাষাৰ কিতাপে আমাৰ মনত কি বোধৰ জন্ম দিয়ে সৌন্দৰ্যবোধ নে ভাতৃত্ববোধ নে ৰুচিবোধ নে হীনমন্যবোধ শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ ৰুচিবোধ নেক্সট প্ৰশ্ন ইংৰাজ চৰকাৰে ইংৰাজী ভাষাকেই স্কুল কলেজৰ মাধ্যমৰূপে স্বীকৃতি দিয়া চনটো কি ওঠৰশ পঁয়ত্ৰিছ ওঠৰশ চল্লিছ ঊনৈছশ সাতচল্লিছ নে ঊনৈছশ চল্লিছ ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ক ওঠৰশ পয়ত্ৰিছ নেক্সট প্ৰশ্ন কবিতাৰ ক্ষেত্ৰত বেছি লাভদায়ক হ'ল সৰব পঠন নে নীৰৱ পঠন নে কথন নে লিখন শুদ্ধ উত্তৰ কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ ক সৰব পঠন প্ৰশ্ন মাতৃভাষা আৰু মাতৃ দুগ্ধ সমতুল্য এই অভিমতকাৰ ৰবীন্দ্ৰনাথ ঠাকুৰৰ নে ঈশ্বৰচন্দ্ৰ বিদ্যাসাগৰৰ নে মহাত্মা গান্ধীৰ নে সৰ্বপল্লী ৰাধাকৃষ্ণনৰ ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ গ মহাত্মা গান্ধীৰ নেক্সট প্ৰশ্ন বহু বচন বাচক প্ৰত্যয়ৰ ব্যৱহাৰ হয় মান্যাৰ্থ বুজাবলৈ নে নিৰ্দিষ্টকৈ বুজাবলৈ নে সমষ্টিক বুজাবলৈ নে তুচ্ছাৰ্থ বুজাবলৈ শুদ্ধ উত্তৰ কোনটো হ'ব শুদ্ধ উত্তৰটো হ'ব অপশ্যন নাম্বাৰ গ সমষ্টিক বুজাবলৈ প্ৰশ্ন তলৰ কোণ এক বচন বাচক প্ৰত্যয় নহয় ট নে খন নে ডাল নে বোৰ শুদ্ধ হ'ব অপশ্যন নম্বৰ গ বোৰ নেক্সট প্ৰশ্ন তলৰ কোণ বিপৰীত লিংগ বাচক ৰূপ অশুদ্ধ ফুকন ফুকনী এইটো কিন্তু লিংগ বাচক ৰূপ শুদ্ধ হয় বেঙা বেঙেৰি এইটোও শুদ্ধ হয় কণা কানি এইটোও কিন্তু শুদ্ধ হয় ৰচক ৰচকী এইটো কিন্তু বিপৰীত লিংগবস্তুৰূপ শুদ্ধ নহয় অশুদ্ধ ৰূপ ছ' ৰাইট এন্সাৰ হ'ব অপশ্যন নাম্বাৰ ঘ ৰচক ৰচকী নেক্সট প্ৰশ্ন অসমীয়াত শব্দ বিভক্তি কেইবিধ চাৰিবিধ নে পাঁচবিধ নে ছয়বিধ নে সাতবিধ শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ঘ সাতবিধ লগতে আপোনালোকক এই সাতবিধ বিভক্তিৰ বিষয়ে জনাই থওঁ সেই সাতবিধ বিভক্তি যে এনেধৰণৰ প্ৰথম বিভক্তি হৈছে এ আৰু হৃশ দ্বিতীয় বিভক্তি হৈছে অ তৃতীয় বিভক্তি হৈছে ৰেদি দ্বাৰা চতুৰ্থী বিভক্তি হৈছে লৈ পঞ্চমী বিভক্তি হৈছে পৰা ষষ্ঠী বিভক্তি হৈছে ৰ আৰু সপ্তমী বিভক্তি হৈছে ত মনত ৰাখিব নেক্সট প্ৰশ্ন অসমীয়াত কৰণকাৰকত কি বিভক্তিৰ প্ৰয়োগ হোৱা বুলি কোৱা হয় প্ৰথম বিভক্তি নে তৃতীয় বিভক্তি নে পঞ্চমী বিভক্তি নে সপ্তমী বিভক্তি ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ খ তৃতীয় বিভক্তি নেক্সট প্রশ্ন ভাষাত বর্তমানে নিমিত্ত অর্থত প্রয়োগ হওয়া বিভক্তিটো কি প্রথমা বিভক্তি দ্বিতীয় বিভক্তি নৃতীয় বিভক্তি চতুর্থী বিভক্তি শুদ্ধ উত্তরটা হয়েছে অপশন নাম্বার ঘ চতুর্থী বিভক্তি নেক্সট প্রশ্ন সম্বন্ধবাচক পুরুষ বিভক্তিক গোলকচন্দ্র গোস্বামীয়ে কি বুলি কৈছে সম্বন্ধবাচক বিভক্তি নে সম্বন্ধবাচক পুরুষ বিভক্তি নে পুরুষবাচক বিভক্তি নে ক্রিয়া বিশেষণ ইয়ারে শুদ্ধ উত্তর হচ্ছে অপশান নাম্বার গ পুরুষবাচক বিভক্তি নেক্সট প্রশ্ন সম্বন্ধবাচক বিভক্তিক তদ্ধিৎ প্রত্যয় বলে কয় ব্যাকরণ বিজ্ঞান কোন হেমচন্দ্র বড়া নে রমেশ পাঠক নে সত্যনাথ বৰা নে গোলকচন্দ্র গোস্বামী শুদ্ধ উত্তরটা হয়েছে অপশন নাম্বার গ সত্যনাথ বৰা নেক্সট প্ৰশ্ন কামত কৃতিত্ব লভিবৰ সংকেত পুথিখন কোনে ৰচনা কৰিছিল হেমচন্দ্ৰ গোস্বামী পদ্মনাথ গোহাঁই বৰুৱা লক্ষীনাথ বেজবৰুৱা নে চন্দ্ৰ কুমাৰ আগৰৱালা ইয়াৰে শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ লক্ষ্মীনাথ বেজবৰুৱা নেক্সট প্ৰশ্ন অসম সাহিত্য সভাৰ প্ৰতিষ্ঠাপক সভাপতি আছিল চন্দ্ৰকুমাৰ আগৰৱালা পদ্মনাথ গোহাঁই বৰুৱা লক্ষ্মীনাথ বেজবৰুৱা নে হেমচন্দ্ৰ গোস্বামী শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খ পদ্মনাথ গোহাঁই বৰুৱা নেক্সট প্ৰশ্ন মাধৱদেৱৰ কোনখন নাটকক ঝুমুৰা বুলি কোৱা হয় ভূমি লটোৱা নে চোৰ ধৰা নে অৰ্জুন ভঞ্জন নে পিম্পৰা গুচোৱা ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ গ অৰ্জুন ভঞ্জন নেক্সট প্ৰশ্ন তলৰ কোনটো বাক্য শুদ্ধ তোৰ দেউতাক নে তোৰ দেউতাৰ নে তোৰ বাপেৰ নে আপোনাৰ দেউতাক ইয়াৰে শুদ্ধ উত্তৰ হ'ব অপশ্যন নাম্বাৰ খৰ দেউতাৰ তোৰ দেউতাৰ বাক্যটো শুদ্ধ বাক্য ঠিক আছে নেক্সট প্ৰশ্নটো হৈছে ৰজা নোহোৱাকৈ ৰজাৰ ক্ষমতা চলোৱা লোকক কি বুলি কোৱা হয় ল'ৰা ৰজা নে তলতীয়া ৰজা নে উঠি ৰজা নে ওপৰৰ এটাও নহয় ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ গ উঠি ৰজা ৰজা নোহোৱাকৈ ৰজাৰ ক্ষমতা চলোৱালক কি বুলি কোৱা হয় উঠি ৰজা বুলি কোৱা হয় নেক্সট প্ৰশ্ন পানীৰ মিঠৈৰ অৰ্থ হ'ল পনীয়া মিঠৈ নে পানীত ডুবাই থোৱা এবিধ মিঠাই নে সজাই কোৱা গপিয়াল মিছা কথা নে পানীত উতলাই প্ৰস্তুত কৰা এবিধ মিঠাই শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ গ সজাই কোৱা এবিধ গোপিয়াল মিছা কথা নেক্সট প্ৰশ্নটো হৈছে উৎযোগাৰণ সমান সমান উচ্চাৰণ এই সন্ধিটো তলৰ কোন প্ৰকাৰৰ হয় সৰসন্ধি নে ব্যঞ্জন সন্ধি নে বিসৰ্গ সন্ধি নে অনুস্বাৰ সন্ধি শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ খ ব্যঞ্জন সন্ধি নেক্সট প্ৰশ্নটো হৈছে আম্ৰ বন শব্দৰ মূৰ্ধন্য হোৱাৰ কাৰণ হ'ল স্বাভাৱিকতে মূৰ্ধন্য হয় নে তাত প্ৰসিদ্ধ শব্দ হোৱাৰ বাবে নে আম্ৰ শব্দৰ পিছত বন শব্দ থকাৰ বাবে নে দুটা ভিন ভিন শব্দ লগ হৈ এটা হোৱা বাবে শুদ্ধ উত্তৰটো হ'ব অপশ্যন নম্বৰ গ আম্ৰ শব্দৰ পিছত বন শব্দ থকাৰ বাবে কি হৈছে মূৰ্ধন্য হৈছে ঠিক আছে নেক্সট প্ৰশ্নটো হৈছে তলৰ কোনটো ব্যঞ্জন ধ্বনি পশ্চ তালব্য দন্ত্যতঃ নে প নে ল নে ক শুদ্ধ উত্তৰটো হৈছে অপশ্যন নম্বৰ ঘ ক নেক্সট প্ৰশ্নটো হৈছে তলৰ কোনটো বছৰত মাধৱদেৱৰ মৃত্যু হৈছিল ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ ঘ পোন্ধৰশ ছিয়ানব্বৈ খ্ৰীষ্টাব্দত ঠিক আছে পোন্ধৰশ ছিয়ানব্বৈ খ্ৰীষ্টাব্দত মাধৱদেৱৰ মৃত্যু হৈছিল পিছৰ প্ৰশ্নটো হৈছে বৰগীত নামাকৰণ কোনে কৰিছিল শংকৰদেৱে নে মাধৱ কন্দলীয়ে নে মাধৱদেৱে নে শংকৰ মাধৱৰ পৰৱৰ্তী বৈষ্ণৱ ভক্তই ইয়াৰে শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ ঘ শংকৰ মাধৱৰ পৰৱৰ্তী বৈষ্ণৱ ভক্তই ঠিক আছে পিছৰ প্ৰশ্নটো হৈছে পদ্মনাথ গোহাঁই বৰুৱাই ৰচনা কৰা প্ৰথম অসমীয়া উপন্যাস কোনখন সাধিনী নে লাহৰি নে ভানুমতী নে জয়মতী কোনটো হ'ব শুদ্ধোত্তৰটো হ'ব অপশ্যন নম্বৰ গ ভানুমতি পিছৰ প্ৰশ্নটো হৈছে অসমীয়া ভাষা কি গোষ্ঠীৰ ভাষা আৰ্য গোষ্ঠী নে অনাৰ্য গোষ্ঠী নে অস্ত্ৰিক গোষ্ঠী নে তিব্বত ধৰ্মী গোষ্ঠী শুদ্ধোত্তৰ হৈছে অপশ্যন নম্বৰ ক আৰ্য গোষ্ঠী অসমীয়া ভাষাটো হৈছে আৰ্য গোষ্ঠীৰ ভাষা মনত ৰাখিব প্ৰশ্ন ভাৰতীয় আৰ্য ভাষাৰ স্তৰ কেইটা দুটা নে তিনিটা নে চাৰিটা নে পাঁচটা শুদ্ধ উত্তৰ হৈছে অপশ্যন নাম্বাৰ শ তিনিটা পিছৰ প্ৰশ্নটো হৈছে উপভাষা কাক বোলে ভাষাৰ আঞ্চলিক ৰূপক নে যি ভাষাত মানুহে কথা কয় নে শিক্ষাৰ মাধ্যমৰূপে ব্যৱহাৰ হোৱা ভাষা নে ওপৰৰ এটাও নহয় শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ ক ভাষাৰ আঞ্চলিক ৰূপক ভাষাৰ আঞ্চলিক ৰূপক উপভাষা বোলে মনত ৰাখিব পিছৰ প্ৰশ্নটো হৈছে যে মধ্যযুগৰ অসমীয়া গদ্য সাহিত্যৰ উল্লেখযোগ্য নিদৰ্শন কি তাম্ৰধ্বজৰ যুদ্ধ নে হস্তীবিদ্যাৰ্ণৱ নে বুৰঞ্জী সাহিত্য নে ঘোঁৰা নিদান শুদ্ধ উত্তৰ হৈছে অপশ্যন নম্বৰ গ বুৰঞ্জী সাহিত্য ঠিক আছে পিছৰ প্ৰশ্নটো তথা ভিডিঅ'ৰ একেবাৰে অন্তিম প্ৰশ্নটো হৈছে সহজীয়া বৌদ্ধাচাৰ্যসকলৰ গীতবিলাকক কি বুলি জনা যায় সুকন্যানীৰ গীত নে দেহবিচাৰৰ গীত নে চৰ্যাপট নে জাৰি শুদ্ধ উত্তৰটো হৈছে অপশ্যন নাম্বাৰ গ চৰ্যাপট প্ৰশ্নটো খুব ইম্পৰ্টেণ্ট ঠিক আছে বন্ধু বান্ধৱীসকল এই ভিডিঅ' ইয়াতে সমাপ্ত কৰিলোঁ ভিডিঅ' কেনে পাইছে কমেণ্টত জনাব যদি ভাল পাইছে এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ সৈতে শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰা নে অৰু গৰু কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা পেলাই কিন্তু দবাই দিব ধন্যবাদ জয় অসম